আমি চৰ্চা কৰি আছোঁ যোগ দিৱসৰ প্ৰাক মুহূৰ্তত মাটি আখৰাৰ ওপৰত যিটো শংকৰদেৱে সৃষ্টি কৰিছিল, বিশেষকৈ সত্ৰীয়া নৃত্যৰ সৈতে ইয়াক জড়িত আছিল। এতিয়া বিভিন্ন সংগঠনে বিভিন্নজনে কৈছে যে মাটি আখৰাক আমি কিয় কেৱল নৃত্যৰ লগতে ৰাখিছোঁ, আমি শাৰীৰিক সুস্থতাৰ বাবে ইয়াক কিয় ব্যৱহাৰ কৰা নাই, মাটি আখৰা ক্ৰমাত হেৰাই গৈছে নেকি? কাইলৈ যোগ দিৱসৰ দিনাই গুৱাহাটী এটা প্ৰতিষ্ঠান স্বয়ম নামৰ এটা অনুষ্ঠান। কাইলৈ তেওঁলোকে গীতানগৰ খেলপথাৰত পুৱা 5 বজাত যোগ দিৱসৰ দিনাই মাটি আখৰাৰ আৰম্ভ কৰিছে, য'ত বিভিন্নজনে ভাগ ল'ব পাৰিব। এই অনুষ্ঠানৰ জৰিয়তে কওঁ, যিসকলে মাটি আখৰা জানিব বিচাৰে, যোগৰ সৈতে যথেষ্ট সামঞ্জস্যতা আছে, তেওঁলোকে এই অনুষ্ঠানলৈ যাব পাৰে। আমাৰ লগত স্বয়মৰ সভাপতি সত্যেন মহন্ত আছে, শংকৰদেৱ যোগপীঠৰ খগেন কলিতা আছে, স্বয়মৰ সৈতে জড়িত ডক্টৰ নৱনীল বৰুৱা আছে। সত্যেন মহন্ত, মই আপোনাৰ ওচৰত গৈছোঁ যে আমি অসম চৰকাৰে এই ক্ষেত্ৰত আগবাঢ়িব নোৱাৰোঁ কিয়? অসম চৰকাৰে কেন্দ্ৰৰ ওচৰত ক'ব পাৰে যে যোগ দিৱসৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গৈ ৰাষ্ট্ৰসংঘৰ মজিয়াত গৈ ভাৰতবৰ্ষৰ যোগক যদি আন্তৰ্জাতিক পৰ্যায়লৈ নিব পাৰে, আজি অসমৰ সৰ্বানন্দ সোণোৱাল চৰকাৰখনে কিয় প্ৰধানমন্ত্ৰী মোদী বা নতুন দিল্লীত গৈ ক'ব নোৱাৰে যে আমাৰ নিজৰো এটা আছে মাটি আখৰা? আচলতে এইখিনিতে প্ৰথম কথা হ'ল কি, এতিয়ালৈকে সত্ৰীয়া নৃত্যৰ পৰা বা শংকৰ নৃত্যৰ পৰা আপোনাৰ মাটি আখৰাক পৃথকভাৱে চোৱাৰ সেই যিটো যিটো পদক্ষেপ বা যিটো চিন্তা চৰ্চা সেইটো আৰম্ভ হোৱাই নাই। আমি আচলতে আপোনাৰ যেতিয়া আৰম্ভ কৰিছিলোঁ, আমি তেতিয়া দেখিলোঁ যে মাটি আখৰা এন এপ্ৰ'চ টুৱাৰ্ডছ হেলথি লিভিং, যিটো আপোনাৰ মাটি আখৰা সুস্থ জীৱন যাপনৰ প্ৰয়াস বুলি আমি লাষ্ট 2 বছৰমানৰ আগতে এইটো আৰম্ভ কৰিছিলোঁ। আমি খুব বিশেষ সচেতনতা পোৱা নাছিলোঁ, কাৰণ মাটি আখৰাক এতিয়াও আপোনাৰ আচলতে সত্ৰীয় নৃত্যৰ লগতে আপোনাৰ জড়িত, সেইকাৰণে তাতে আপোনাৰ হেৰি আপোনাৰ মানে লয় তাল সুৰ এইবিলাক কথা জড়িত আহে। গতিকে সেই বস্তুটোৰ কাৰণে সেইকাৰণে আমি প্ৰথম গুৱাহাটীত কাইলৈ আমি আচলতে, কাৰণ গুৱাহাটীত যদি সচেতনতা আমি আৰম্ভ কৰিব পাৰোঁ তেতিয়াহ'লে হয়তো চাগে গোটেই অসমলৈ বাগৰিব। আমি বিভিন্ন জেগাত কৰি আছোঁ খুব থুলমূলকৈ, যেনেকৈ সত্ৰীয়ত্ব কৰা যিখিনি আছে সেই তেওঁলোকৰ মাজতে বা সত্ৰৰ মাজতে এতিয়া মাটি আখৰাটো চলি আছে। কিন্তু এইটোত যদি আমি তাৰ পৰা সত্ৰীয়ত্বৰ প্ৰতি সম্পূৰ্ণ আমি শ্ৰদ্ধা ৰাখিও, সম্পূৰ্ণ সেই পৰম্পৰাৰ প্ৰতি শ্ৰদ্ধা ৰাখিও, আমি যদি অকল মাটি আখৰাক যদি ফিটনেছ মন্ত্ৰ হিচাপে কৰিব বিচাৰোঁ, আমি সেইটোহে আচলতে আমাৰ স্বয়মেক প্ৰয়াসৰ ফালৰ পৰা আমাৰ এটা প্ৰয়াস। যিটো এই তাৰিখে আজিৰ তাৰিখ হয়, যি সত্ৰীয়া নৃত্য নানাচে, মই সত্ৰীয়া নৃত্য নানাচো, সত্ৰীয়া নৃত্য নাচিব নাজানো, হয় কিন্তু মই মাটি আখৰা কৰিব নিশ্চয় পাৰিম, মই যিটো হাতৰ ভংগীমা যিখন আসন দেখুৱালে, গতিকে মই সত্ৰীয়া নানাচি মাটি আখৰা কৰিব নোৱাৰিম নেকি? পাৰিব, আমাৰ গোটেই প্ৰয়াসটো সেইটো, মানে আপোনাক যেনেকৈ কৈছোঁ, আজিকালি আমি কি হয়, আমি এই আঙুলিকেইটা আমাৰ গোটেই মডাৰ্ণ গেজেট ইউজ কৰিবৰ কাৰণে আমাৰ এই নন ষ্টপ আপোনাৰ 7 ঘণ্টা 8 ঘণ্টা হওক 6 ঘণ্টা যোনে যেনেকৈ পাৰে, কি হয় এই আঙুলিবোৰ আপোনাৰ ষ্টিফ হৈ যায়। মই নিজেই ব্যক্তিগতভাৱে লাষ্ট 6 মাহ ধৰি পেলাই কৰি আছোঁ। আপোনাৰ ইয়াত আপুনি আপুনি যদি এইটো কৰে, পতাকটো কৰে, তেতিয়া কি হয় আপোনাৰ ষ্ট্ৰেছটো আপোনাৰ বুঢ়া আঙুলিৰ ওপৰত পৰে। তাৰমানে কি হয়, বুঢ়া আঙুলিটোৰ ফ্লেক্সিবিলিটিটো, আপুনি যেতিয়া 8 ঘণ্টা এটা মোবাইল বা লেপটপত বহি থাকিব বা যিসকলে আজিকালি মডাৰ্ণ গেজেট ইউজ কৰে তেওঁলোকৰ কাৰণেতো হস্তকেইটা কৰাটো খুবেই প্ৰয়োজন। আৰু ইয়াক আচলতে আপুনি নৃত্যৰ পৰা ছেপাৰেট কৰি আপুনি ঘৰত বহি কৰি থাকিব পাৰে, কাৰণ এইটো কৰিব পাৰে আপুনি আপোনাৰ এই সদংশ কৰিব পাৰে। এই যিকেইটা আমাক দেৱজিৎ দত্তই দেখালে, আমাৰ স্বয়মৰ এজন তেওঁ এজন সদস্য, তেওঁ দেখালে, এইকেইটাত পৰা আমাৰ কি হয়, আমাৰ হাতৰ গোটেই ফ্লেক্সিবিলিটি বাঢ়ে, আমাৰ মানে এই গোটেই এক্সাৰচাইজটো আপোনাৰ আঙুলিৰ হয় তাৰমানে। গতিকে এইটো এটা, সেইকাৰণে সেইটোত নৃত্যৰ পৰা আমি ছেপাৰেট কৰি পেলাই আমি আমি উপস্থাপন কৰিবৰ কাৰণে আমি নতুন প্ৰজন্মৰ মাজত হওক বা আপোনাৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে এই বস্তু সকলোৱে কৰিব পাৰে, আমি সেইটোহে প্ৰয়াস আমাৰ স্বয়মৰ ফালৰ পৰা। বা তেনেকৈ আপোনাৰ উৰা আছে, উৰা মই নিজে 6 মাহৰ পৰা কৰিছোঁ, আপুনি 10 মিনিটৰ ওপৰত মই কৰিব নোৱাৰোঁ। উৰাত যদি কৰে আপোনাৰ আঁঠুৰ পৰা আৰম্ভ কৰি গোটেই উৰাটো হৈছে আপোনাৰ দুটা ভৰিক, আপুনি প্ৰায় মাটি আখৰা প্ৰথম বেছিক বস্তু হৈছে উৰা। উৰা যদি আপুনি 10-15 মিনিট যদি কোনোবাই কৰি থাকিব পাৰে, তেওঁ তেতিয়াহ'লে আপোনাৰ ভৰিৰ পৰা আৰম্ভ কৰি গোটেই আপুনি উৰা কৰোঁতে আপুনি হাত দুটা ইয়াত ৰাখিব লাগে, এই মণিবন্ধত আপোনাৰ পৰে। এইটো মোৰ মানে মোৰ ব্যক্তিগত মই একো নাজানো, তাৰমানে মই মোৰ কন্যাৰ পৰা শিকিছোঁ, তাই সত্ৰীয়া নৃত্য শিকি আছে। এই বস্তুটো যেতিয়া আমি কৰিলোঁ, তেতিয়া আমি চিন্তা কৰিলোঁ যে এই বস্তু আমি ৰাইজৰ মাজলৈ যদি লৈ যাব পাৰোঁ, এই তাৰ ফলতে আমাৰ এটা আচলতে হোৱাটছএপ গ্ৰুপ আছে স্বয়ম এপ্ৰ'চ বুলি, তাতে আমি বিভিন্ন ৰাইজ আছে, আমি ডিছকাছ কৰি থাকোঁ। সেই কৰোঁতে কৰোঁতে আমাৰ এইবিলাক আইডিয়াছবিলাক আমাৰ আহি থাকে তাৰমানে। হয়, খুব ভাল ভাল আইডিয়াটো ডক্টৰ নৱনীল বৰুৱা, যে মই আকৌ কৈছোঁ, আমি আমাৰ সংস্কৃতি আমাৰ হেৰি সকলোতে আমি সকলোতে পিছপৰি থাকোঁ, যেতিয়া কমাৰ্চিয়েলাইজাৰ যুগ, এতিয়া এডভাৰটাইজিঙৰ যুগ, এইবিলাকত আমি পিছপৰি থাকোঁ, কাৰণে এইবোৰ সমুখলৈ অহা নাই নেকি? যে সত্ৰীয়া নৃত্য বহু ক্ষেত্ৰত পিছপৰি আছিল, কমাৰ্চিয়েলাইজ হোৱা নাছিল, কাৰণ বিহু পিছপৰি আছে, আমি তাক আগুৱাই নিব নোৱাৰোঁ নেকি? কি ধৰণে আমি আগুৱাই নিব পাৰোঁ ইয়াক? এইটো আচলতে আমি সকলো আগুৱাই নিব পাৰোঁ, লাগে আমাৰ সদিচ্ছা। ধৰি লওক উদাহৰণস্বৰূপে, আজি আমি যদি কৰি এনেকুৱাকৈ ঠিক কৰি লওঁ, বিশ্ব যোগ দিৱস বা আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ দিনা অন্তত মাজুলীত সকলোৱে হেজাৰ হেজাৰ, তাত হেজাৰ হেজাৰ শিশুৱে যোৱা বছৰ যোগাসন কৰিছিল। আমি সেইটোকে, যোগাসনেই হওক,
কিন্তু আমি যদি মাটি আখৰা হিচাপে কৰোঁ যে মাজুলীৰ এটা বিশেষ আকৰ্ষণ হ'ব, গোটেই নেশ্যনেল মিডিয়াই আহিব যে হাজাৰ হাজাৰ ল'ৰা ছোৱালী 600 বছৰ পুৰণা গুৰুজনাই শিকাই থৈ যোৱা এক যোগাসনৰ প্ৰকাৰ বুলিয়ে কওক, মোৰ তাতো আপত্তি নাই, বা এই কথাটো ওলাব যে গুৰুজনাই কেনেকৈ নৃত্যৰ লগত এইখিনি কৰিছিল, এই চিন্তা চৰ্চাবিলাক যদি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ নিব লাগে, এই সুযোগবিলাক আমি ল'ব লাগিব, এটা আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস যদি আমি ঠিক কৰি ল'লোঁ মাজুলীত অন্য একো নহয়, অকল মাটি আখৰা হ'ব, হেজাৰ বিজাৰ ল'ৰা ছোৱালীয়ে মিলি একেলগে মাটি আখৰা কৰিব, মাটি আখৰা কৰিব পাৰি, এই ধৰি লওক এইটো জুৰিয়া কামি টনা, এইটো এই এই যিটো মাটি আখৰা আছে, এই মাটি আখৰাটো কৰাটো খুব কৰিলে দেখিবলৈ কিমান সুন্দৰ হ'ব, যেতিয়া হেজাৰ হেজাৰ ল'ৰা ছোৱালী কৰিব, আৰু যেতিয়া যেতিয়া এটা নান্দনিক দিশ এটা সকলো বস্তুৰে থাকে, এই যেতিয়া দেখিবলৈ ভাল লগা হ'ব বিশেষকৈ টিভি স্ক্ৰীণত, তেতিয়া এই স্পনচৰসকল নিজে নিজেই তেওঁলোকে আহিব, কাৰণ স্পনচৰক লাগে ভিউৱাৰশ্বিপ, তেওঁলোকে বেছি মানুহে চোৱাটো বিচাৰে, আৰু বেছি মানুহে কেতিয়া চাব, যেতিয়া খুব সৰ্বাংগ সুন্দৰ হ'ব, তেতিয়াই মই ভাবোঁ স্পনচৰ আহিব বা ইণ্টাৰনেশ্যনেল মিডিয়া আহিব, কাৰণ মাজুলীৰ প্ৰতি যিহেতু অলপ চিন্তা চৰ্চা হৈছে, যিহেতু আহিব মানুহখিনি, আহিলে তেতিয়া আমি এই নৃত্যৰ পৰা বেলেগ কৰি মাটি আখৰা স্বাস্থ্যৰ বাবে মাটি আখৰা এই কথাটো আমি সাৰ্বজনীন কৰিব পাৰিম। এইটো খুব ভাল চিন্তাধাৰা, আমি ভাবোঁ যে ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব পাৰে, যিহেতু চাওক মুখ্যমন্ত্ৰীগৰাকী মাজুলী সমষ্টিৰ পৰা নিৰ্বাচিত, মাজুলীত এই পৰম্পৰা আৰম্ভ কৰিব পাৰে, কাইলৈ আন্তৰ্জাতিক যুৱ দিৱসৰ দিনা এইটো সম্ভৱপৰ নহয়, আমি আশা কৰিছোঁ পৰৱৰ্তী সময়ত আন্তৰ্জাতিক যুৱ দিৱসৰ দিনা মাজুলীৰ পৰা এই মাটি আখৰাৰ আৰম্ভ কৰক, যাতে সমগ্ৰ বিশ্বই ইয়াক দেখে। খগেন কলিতা মাটি আখৰা নৃত্যৰ সৈতে জড়িত, যোগাসন কোনোবা নৃত্যৰ সৈতে জড়িত, এনেকুৱা ঘটনা আছে নেকি? গোটেই মাটি আখৰাখিনিয়ে হৈছে যোগ, আৰু আজিৰ যুগত ৰিদমিক যোগ বুলি এটা যোগ আছে, নৃত্য যোগ যাক কোৱা হয় আধুনিক শব্দ, যোগৰ কিছুমান আসনৰ ভংগীমা কিছুমান বৈদিক মন্ত্ৰ বা আধুনিক কোনোবা গীতৰ লগত লগ লগাই দি মানে মানে দেখুওৱা হয়, সেইটোকে মানে নৃত্য যোগ বা ৰিদমিক যোগ বুলি কোৱা হয়। তো তেনেকৈ চব মিল আছে, আৰু এই আমাৰ মাটি আখৰা এতিয়া যিটো সত্ৰত চলি আছে, মই যিটো আউনীআটী সত্ৰ বা উত্তৰ কমলাবাৰী সত্ৰৰ যি দুটা দল দেখিছোঁ, তেওঁলোকে যিটো হাৰ্হিত মানে মাটি আখৰা কৰে, সেইটোতো কমপ্লিট ডান্স এণ্ডিয়া ডান্স ইণ্ডিয়া ডান্সত যিটো থাকে সেই একেখিনি বস্তুৱে, গতিকে সম্পূৰ্ণ একেই, এইবিলাক হাজাৰ হাজাৰ বছৰ পিছত আহি আহি এনেকুৱা এটা পৰ্যায়ত পাইছে, মানুহবিলাক অলপ ডিফাৰেঞ্চো আহিছে, কিছুমান নতুনত্ব আহিছে, অত্যাধুনিক কিছুমান সাজ পোছাক আহি সোমাইছে, এনেকৈ বহুখিনি পৰিৱৰ্তন আহি আছে এতিয়া। ঠিক আছে, জ্যোতিদীপ বৈশ্যৰ মই যাব বিচাৰোঁ, শেষবাৰৰ বাবে তেওঁ কিবা আসন দেখুৱাব নেকি? জ্যোতিদীপ, তেওঁ দীপজ্যোতি আছে ন নামটো? তেওঁৰ নাম দেৱজিৎ। দেৱজিৎ, দেৱজিতে কিবা দেখুৱাব নেকি শেষবাৰৰ বাবে? হয় দেৱজিৎ, আপুনি আৰু আমাক কি কি দেখুৱাব এই মুহূৰ্তত চাব বিচাৰিছোঁ? হয়, সত্ৰীয়া নৃত্যৰ মূল আৰু সত্ৰীয়া মাটি অখৰাৰ মূল যিটো মাটি অখৰা, সেই মাটি অখৰাটো হৈছে উৰা। উৰা মই কেনেকৈ কৰে দেখাই দিছোঁ। উৰা সদায় কঁকালত ধৰি এভৰি জুখিব লাগে, এভৰি জুখি গৰুৱা মেলি অলপ বহি দিব লাগে, বহি পতা কষ্ট কৰি বাহু সমানত ধৰিব লাগে, এইটো হৈছে পুৰুষ উৰা। পুৰুষ উৰা আৰু এইটো হৈছে প্ৰকৃতি উৰা। প্ৰকৃতি উৰা এইকেইটা হৈছে, এই দুয়োটা মাটি অখৰা হৈছে সত্ৰীয়া নৃত্যৰ মূল আৰু মাটি অখৰা মূল মাটি অখৰা। হয়, আৰু তেনেকৈ পচলা তোলা ভৰি সমপদ ইয়াক কোৱা হয় পচলা তোলা। ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, আৰু এটা আছে পানী হিচা, ওৱান টু, ওৱান টু থ্ৰী, ওৱান টু, ওৱান টু থ্ৰী, ইয়াক কোৱা হয় পানী হিচা। জ্যোতিদীপ বহুত বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ, তেওঁক ধন্যবাদ জনাইছোঁ। জ্যোতিদীপৰ পৰা মই বিদায় লৈছোঁ। খগেন কলিতা যিবোৰ আসন দেখুৱালে, পানী তোলা আসন এটা দেখুৱালে বা যিকেইটা আসন দেখুৱালে, আসন নহয় মাটি আখৰা দেখুৱালে, সেই মাটি আখৰাসমূহ যোগাটো আছেনে একেধৰণে?
পরিবর্তন আছে সেটুতো নৃত্যর আধারত তাহার কারণে মাটি আখরা অকনমান সলনি হয়ে গেছে বা নতুনত্ব আছে সেই সময়ত কিন্তু এই আটাইবিলাকে শীতলীকরণ ব্যায়াম বলে মানে ওয়ার্ম আপ করার কারণে যোগাসন করার আগে আগে বা সূর্য নমস্কার করার আগে আগে ওয়ার্ম আপ করার কারণে কিছু সরু সরু ব্যায়াম আছে সেই ব্যায়ামবিলাকে এই মাটি আখরা একে সময় একে বস্তু আর এই মাটি আখরা অকল যে সত্রিয়া নৃত্যতে আছে এনে নহয় মই যেতিয়া উড়িষ্যাত গৈছিলোঁ তেতিয়া মই ওডিসিৰ দিশত মই চাব খুজিছিলোঁ তাতো সেই একেই আর্হিৰ কিছু মাটি আখরা আছে নামবিলাক অলপ বেলেগ বেলেগ হয়তো ভাষাগত কারণত নামবিলাক আমি বেলেগ যেন পাইছিলোঁ তেওঁলোকৰ শব্দ বেলেগ আমাৰ শব্দ বেলেগ কিন্তু ভঙ্গিমাবিলাক একেই ডক্টর নবলীন বৰা নিউরোলজি এজন চিকিৎসক হিসাবে বা এজন চিকিৎসক হিসাবে এই মাটি আখরা স্বাস্থ্যৰ সৈতে কিমান সম্পর্ক আছে মানে সুস্বাস্থ্যৰ বাবে এইখিনি কিমান প্রয়োজন না কেবল নৃত্যৰ বাবেহে প্রয়োজন আসলে মই এজন নিউরোসার্জন হিসাবে ইয়াৰ প্ৰতি আৰু বেছি আকৃষ্ট হৈছোঁ কারণ আমাৰ সমাজত এতিয়া বিভিন্ন কারণত তার মুখ্য কারণ মই ভাবো যে সৰু ল'ৰা ছোৱালী আজিকালি খেলা ধূলাতকে কম্পিউটাৰ গেমছ মোবাইল এইবিলাকত বেছি ব্যস্ত থাকে যাৰ ফলত তেওঁলোকৰ যিবিলাক ৰাজহাড়ৰ কাষৰ যিখিনি মাংসপেশী সেইকেইটা ভালকৈ ডেভেলপ নহয় আৰু অতি কম বয়সতে স্পণ্ডিলাইটিছ জাতীয় ৰোগত আক্ৰান্ত হয় এই যিবিলাক মাটি আখৰা যিকেইখন দেখুওৱা হৈছে মই ভাবোঁ অকল আমি এনেকুৱা স্বাস্থ্য ৰাতিপুৱা উঠি কৰা স্বাস্থ্যই নহয় এই বিশেষকৈ এনেকুৱা ৰোগীকো এই আমাৰ যিবিলাক স্পাইনেল এক্সটেনশ্যন এক্সাৰচাইজেছ বুলি আমি কৰি আছোঁ বিদেশৰ পৰা আমদানি কৰি আমি ভাবোঁ আচলতে আমি বিদেশলৈ চাই থাকোঁতে ঘৰত থকা বস্তুটো আমি হেৰুৱাই পেলাওঁ এনেকুৱাখিনি আমি হয়তো স্পণ্ডিলাইটিছতো কৰিব পাৰোঁ মই কিছু আজি কেইমাহো হ'ল মই কলিতাদেৱৰ লগত এনেকুৱা কথা এটা পাতিছিলোঁ আৰু নিশ্চয় সেইটো ইয়াৰ পিছত এটা নতুন যিহেতু প্ৰাণ পাই উঠিছে আকৌ সেইটো আগুৱাই নিম যে এনে মাটি আখৰাৰ দ্বাৰা মানুহৰ স্পণ্ডিলাইটিছৰ চিকিৎসা আমি কিবা এটা পদ্ধতিগতভাৱে বৈজ্ঞানিক ভিত্তিৰ আগত ৰাখি পেলাই এনেকুৱা কিবা কৰিব পৰা যায় নেকি সেইটো এটা নিশ্চয় চিন্তা কৰিম কাৰণ ৰাজহাড়ডাল আমাৰ খুব দৰকাৰী বস্তু আৰু তাক স্বাস্থ্যৱান কৰি ৰাখিবৰ কাৰণে এনেধৰণৰ ওৰাৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ আসনে যথেষ্ট সহায় কৰে আৰু ওৰাই যিটো আমাৰ খুব কমন হৈ পৰিছে আজিকালি আৰ্থ্ৰাইটিছ অস্টিও আৰ্থ্ৰাইটিছৰ কাৰণেও যথেষ্ট সহায়ক এই ওৰা ধৰা যিটো মাটি আখৰা সেইটো কৰিলে অস্টিও আৰ্থ্ৰাইটিছো নোহোৱাকৈ থাকিব পাৰে স্বয়ংৰ ফালৰ পৰা কাইলৈ গীতানগৰ খেলপথাৰত পোৱা 5 বজাৰ পৰা মাটি আখৰাৰ ব্যৱস্থা কৰিছে কাইলৈ আন্তৰ্জাতিক যোগ দিৱস গতিকে বিভিন্নজনে যোগাসন কৰিবলৈ যাব আৰু যিসকলে যোগাসনৰ লগতে মাটি আখৰা যাব কৰিব যাব কোনো বহুত যথেষ্ট সামজনতা আছে তেওঁলোকে কাইলৈ গীতানগৰ পথাৰলৈ যাব পাৰে সতেন মন্ত আপুনি কি ক'ব বিচাৰে কালি অনুষ্ঠানটোৰ বিষয়ে কিমান মানুহ আহিব বুলি আশা কৰিছে আৰু কোনে প্ৰশিক্ষণ দিব কি ক'ব বিচাৰিব আচলতে আমি এইটো খুবই আমি যেনেকে নবনীত কৰিলে আৰম্ভ কৰিছিলে দুজনৰ পৰা আমি আৰম্ভ কৰিছিলোঁ গতিকে আমি ভাবিছোঁ কাইলৈ 100 মানৰ ৰাইজ হ'ব আৰু যথেষ্ট ফেচবুকতে হওক বা বিভিন্ন ছ'চিয়েল মিডিয়াত যিহেতু আমি যথেষ্ট ধৰণৰ মানে মাটি আখৰা কাৰণ আমাৰ প্ৰথম কাইলৈ উদ্দেশ্যটো হৈছে যে মাটি আখৰা নামটো শুনক আমি হয়তো কাইলৈ খুব বিশেষ ছাকচেছ হ'ম বুলি ভবা নাই কাৰণ আমাৰ কথাবিলাক লং টাৰ্ম আমি এটা মানে দীৰ্ঘম্যাদী এটা মানে হেৰি লৈ পেলাই আমি এটা মানে আমাৰ এটা গ'ল লৈ পেলাই আমি আহিছোঁ তো সেইকাৰণে আমি আচলতে কৈছোঁ আৰু এইটো এনেকুৱা নহয় যোৱা বছৰ কৰিছে আমাৰ আপোনাক দেখাইছোঁ গতিকে সেইকাৰণে আমি কাইলৈ গীতানগৰ হাইস্কুলৰ খেলপথাৰত পুৱা 5 বজাত আমি সকলোকে মাতিছোঁ কৰিব নোৱাৰিলেও আহক চাওক আমাৰ এই প্ৰয়াস আমি সেইকাৰণে বাৰে বাৰে কৈছোঁ আমি সত্ৰীয়া নৃত্য হওক শংকৰী পৰম্পৰা নৃত্য হওক সকলোৰে প্ৰতি সম্পূৰ্ণ সন্মান ৰাখি পেলাই আমি কৈছোঁ যে মাটি আখৰাক আমি ফিটনেছ মন্ত্ৰ হিচাপে নতুন প্ৰজন্মৰ মাজত বা জাতি বৰ্ণ নিৰ্বিশেষ সকলোৰে মাজত আমি আচলতে এইটোক আমি উপস্থাপন কৰিব বিচাৰিছোঁ আৰু এইটো যোৱাবাৰ আমাৰ তাতে এগৰাকী স্বয়ংৰ সদস্য আছে এইটো যোৱাৰ লগে লগে সত্ৰীয়া নৃত্যৰ সৈতে জড়িত ব্যক্তিসকলে ইয়াত অসন্তুষ্ট প্ৰকাশ কৰিব নেকি না আমি এটা বস্তু বিচাৰিছোঁ তেওঁলোকে এম্বেচেডৰ হওক মানে কি হ'ব যিহেতু আপোনাৰ ইয়াৰ লগত জড়িত সত্ৰীয়া নৃত্যৰ লগত জড়িত সকলোৱে প্ৰত্যেকজনে আচলতে আপোনাৰ এই মাটি আখৰা শিকোৱাৰ কাৰণে মাটি আখৰাৰ মেছেজটো ৰাইজৰ মাজত উপস্থাপন কৰাৰ কাৰণে এজন এজন এম্বেচেডৰ হ'ব পাৰে আমি অলৰেডি স্বয়ংৰ ফালৰ পৰা সকলোকে কৈছোঁ যে যিসকলে সত্ৰীয়ত্ব এই পৰম্পৰাৰ লগত জড়িত আহক আপোনালোকে প্ৰত্যেকে এজন এজন এম্বেচেডৰ হওক আপোনালোকে প্ৰত্যেকেই আমাৰ এই প্ৰয়াসটোক আপোনালোকে লৈ যাওক কাৰণ আমি অকল স্বয়মে নিম বুলি কথা নাই আপোনালোকে প্ৰত্যেকে কওক যে মাটি আখৰা কৰক আমি যিকেইটা হস্তকেইটা কৰক তেতিয়া আপোনাৰ আঙুলি ফ্লেক্সিবিলিটি বাঢ়িব আমাৰ ককাইদেউ আপোনাৰ সেই মানে হেৰি চিকিৎসা বিজ্ঞানৰ ফালৰ পৰা ক'লেই আৰু এইটো বস্তু মই এবাৰ কওঁ আমাৰ পুণেতো এইটো আৰম্ভ হৈছে মই ডক্টৰ দেৱিকা বৰঠাকুৰ বুলি আমাৰ সদস্য আছে মই সকলোকে দেখাইছোঁ তেওঁ পুণেত কৰিছে তেওঁ পাৰ্কলৈ গৈছে গৈ পেলাই মানুহ গোটাইছে তেওঁলোকে আহিছে আহি পেলাই তেওঁলোকে কৰিছে হে অৰ্থাৎ ডক্টৰ নবনীল বৰা যে এনেকুৱা হ'ব নেকি যোগাসন শিকোৱা হয় গুৱাহাটী মহানগৰীতে বা ৰাজ্যৰ বিভিন্ন চহৰত এনেধৰণৰ কেন্দ্ৰ বহুতো আছে আপোনালোকৰ প্ৰয়াস এইটো নেকি যে ইয়াত মাটি আখৰা শিকোৱা হয় আহক মাটি আখৰা কৰোঁ তেনেধৰণৰ প্ৰচেষ্টা হওক নিশ্চয় হ'ব পাৰে মইতো ভাবোঁ যে কাইলৈ হয়তো আৰু মানে
কি কয় অনাগত দিনত এনেকুৱা দেখিম যে অঞ্চলে অঞ্চলে এনেকুৱাকৈ মাটি আখৰা ক্লাব খোলা হ'ব, যেনেকুৱা লাফটাৰ ক্লাব থাকে তেনেকুৱা মাটি আখৰা ক্লাব হৈ পেলাই ৰাইজে কৰিব আৰু খুব টানবিলাক কৰিবলৈ টান, সেইবিলাক হয়তো সম্ভৱ নহ'ব পাৰে। যেন মই আজি মাটি আখৰা শিকিছিলোঁ 40 বছৰ আগতেই, মই হয়তো পাহৰিয়ে গৈছোঁ বহুতখিনি কথা। তেনেকুৱাকৈ এই মানুহখিনি মানুহ যেতিয়া বিশেষকৈ নতুন প্ৰজন্মই যেতিয়া আকৃষ্ট হ'ব তেতিয়াহে এই স্থায়িত্ব পাব। অকল এচামে এইটো ভাল পালেই নহ'ব, জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে ৰাজনীতিৰ ঊৰ্ধত যেতিয়া মাটি আখৰাৰ এটা জনপ্ৰিয়তা আমি আনিব পাৰিম তেতিয়াহে মই ভাবোঁ আমাৰ উদ্দেশ্য সফল হ'ব আৰু গুৰুজনাৰ প্ৰতি আমি আমাৰ যিটো অসমীয়া হিচাপে যিটো দায়িত্ব আমি ভাবোঁ যৎকিঞ্চিত হ'লেও কৰিব পাৰিম। কাইলৈ আন্তৰ্জাতিক যোগ দিৱস আছে, ইতিমধ্যে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে ঘোষণা কৰিছে বিহাৰত যোগ দিৱসৰ কাৰ্যসূচীত কোনো ধৰণৰ এনেধৰণৰ যোগ কাৰ্যসূচী তেওঁ আয়োজন নকৰে, কিয়নো ইয়াক কমাৰ্চিয়েলাইজ কৰা হৈছে, কমোডিটি ৰূপে কৰা হৈছে, প্ৰডাক্ট হিচাপে যোগাসনক এক প্ৰডাক্ট হিচাপে কৰা হৈছে, গতিকে তেওঁ নকৰে। কিন্তু এনে সময়তেই আমাৰ বাবে গৌৰৱৰ কথা যে আমাৰ ৰাজ্যখনৰ চৰকাৰে ক'ব পাৰে যে যোগাসন কেৱল আমাৰ অসমতো আছে, তাক যাকে কোৱা হৈছে মাটি আখৰা। খগেন কলিতা, মাটি আখৰাৰ যদি জনপ্ৰিয়তা বৃদ্ধি পৰে যোগাসনৰ ক্ষেত্ৰত ই ভাবুকি হৈ পৰিব নেকি? একো নহয়, এইবিলাকৰ কোনো ধৰণৰ মানে ভাবুকি বা কিবা নহ'ব, কিয়নো যোগটো হৈছে একদম আদি আৰু যোগটো আচলতে বুজিব লাগিব। যোগ আমি এটা ক'ব গ'লে যেনে যোগৰ অষ্টাংগ যোগত 8টা স্তৰ আছে, যম, নিয়ম, আসন, প্ৰাণায়াম, প্ৰত্যাহাৰ, ধাৰণা, ধ্যান, সমাধি। ঠিক এনেকৈ আমি যদি সত্ৰীয়া সংস্কৃতিটোত যাওঁ, সত্ৰীয়া সংস্কৃতিটোক মোৰ ফালৰ পৰা মই আজিকালি ক'ব খুজিছোঁ শংকৰদেৱ যোগ বা বৈষ্ণৱ যোগ। বৈষ্ণৱ যোগ বুলি আচলতে গুৰুজনাই কীৰ্তনত উল্লেখ কৰি থৈ গৈছে। গতিকে সেই বৈষ্ণৱ যোগত মাটি আখৰাটো তৃতীয় বা চতুৰ্থ স্থানত আহিব, তাৰ আগত আহিব শ্ৰৱণ, কীৰ্তন, মনন, এইবিলাক আহিব নিশ্চয়। হা, গতিকে কোনো ধৰণৰ ভাবুকি নহয়, কাৰণ যোগটো এটা সুকীয়া বস্তু। ই ভাবুকি নহয় কিন্তু আমাৰ বাবে গৌৰৱ হ'ব যে অকল যোগাসন দি যোৱা বস্তুটো আমি আকৌ বাবা ৰামদেৱে যে যোগাসন শিকাই আছে কিন্তু আমাক শংকৰদেৱে সেই তাহানি শিকাইছিল সেইটো কৈ পেলাই আমি গৌৰৱ অনুভৱ কৰিম। মোৰ তাত সময় শেষ হৈছে, এইখিনিতে এটা কথা কম কালি মানে কি হৈছে, আমাৰ প্ৰত্যেক সত্ৰত বা যোনেই আচলতে আপোনাৰ সত্ৰীয়া নাচ নাচে মই ভাবোঁ তেওঁলোক এজন এজন ৰামদেৱ। তেওঁলোক এই ৰামদেৱ কেৱল লুকাই থাকিলে নহ'ব, বাবা ৰামদেৱ ওলাই আহিব লাগিব। সেই প্ৰয়াস কৰিছোঁ, সকলোকে ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। শুভৰাত্ৰি।